So hello students, কি খবৰ সবৰে আৰু তোমালোকৰ সেশনেল কেনেকুৱা হ'ল তোমালোকৰ যে পঢ়াইছিল তাৰ পৰা কোৱেশ্চন আহিছিলে মই কোৱেশ্চন চিট কৰা নাছিলো হোপ তোমালোকৰ সবৰে ভাল হৈছে মই একচুৱেলি তোমালোকৰ ক্লাছ কৰিব পৰা নাই কাৰণ মই মানুহটোৱে নাই তাতে কিন্তু যিখিনি কভাৰ কৰিব লাগে মই এনেকৈ কভাৰ কৰিবলৈ ট্ৰাই কৰিম কাৰণ দিনা আমি জুমত ল'বলৈ ট্ৰাই কৰোঁতে দেখিছোঁ অলপমান টেকনিকেল প্ৰব্লেম হ'ল So stop কৰিবলৈ গাহৰি কাৰণে জাতিৰ পিছৰ কাৰণে আৰু মোৰ তাত ডিজিটেল ব্লেকবোৰ্ডটো ঘৰত নাই তো মই এনেকে ভাবিছো এনেকে কভাৰ কৰিবলৈ ট্ৰাই কৰিম সো তোমালোকে প্লিজ এইটো লাইক কমেন্ট আৰু শেয়াৰ কৰিবা ফিডবেকটো দিবা যাতে মই নেক্সট ক্লাছ এনেকে কন্টিনিউ কৰিব পাৰো নে নোৱাৰো তোমালোকৰ কিবা বেনিফিট হৈছে নে নাই বুজি পাইছা নে নাই আৰু এনেকে কৰিলে তোমালোকৰ কিবা প্ৰব্লেম হ'ব নেকি নহলে আকৌ বেলেগকৈ ভাবিব লাগিব কি কৰিব পাৰো So সেইদিনা আমি অলপমান স্টাৰ্ট কৰিছিলোঁ নিউক্লিওসাইটোপ্লাজমিক ইন্টাৰেকশন কিন্তু ষ্টপ কৰিব লগা হ'ল দেখিছা তোমালোকে তো আজি আমি আকৌ বিগিনিঙৰ পৰা ষ্টাৰ্ট কৰিম যিখিনি পাৰো কভাৰ কৰিবলৈ ট্ৰাই কৰিম তোমালোকে লাইক কমেন্ট শেয়াৰ আৰু ফিডবেকটো দিবা ওকে সো লেটস ষ্টাৰ্ট আমি সেইদিনা ডিসকাস কৰিছিলোঁ নিউক্লিওসাইটোপ্লাজমিক ইন্টাৰেকশন মানে কি হয় নিউক্লিয়াছ আৰু সাইটোপ্লাজমৰ মাজত ইন্টাৰেকশন বা ইন্টাৰলিংক নিউক্লিয়াছৰ স্ট্ৰাকচাৰটো কেনেকুৱা আছিলে আমাৰ নিউক্লিয়াছক আমি কি বুলি কওঁ সেল অফ ব্ৰেইন বুলি কওঁ হয়নে নিউক্লিয়াছ ইজ দ্য regulatory unit of cell not cell even the body হয়নে নহয় তো নিউক্লিয়াছক আমি সেলৰ ব্ৰেইন বুলি কওঁ ই গোটেই ডেভেলপমেন্টেল প্ৰসেছটো কন্ট্ৰোল কৰে প্ৰটিন সিনথেসিসৰ পৰা আৰম্ভ কৰি সকলো বস্তু ক'ত হয় তোমাৰ নিউক্লিয়াছত হয় মেইন ফাংশনবোৰ Nucleocytoplasmic interaction মানে কি হয় interaction between nucleus and cytoplasm আমাৰ যে আমি হলো মাল্টিসেলুলাৰ অৰ্গানিজমছ কিছুমান আছে তোমাৰ ইউনিসেলুলাৰ অৰ্গানিজমছৰ পৰা কথাটো বেলেগ হয় কিন্তু মাল্টিসেলুলাৰ অৰ্গানিজমছত ভাবি চোৱা এটা কমন সেন্সৰে আমাৰ প্ৰত্যেকৰে হিউমেনৰ ক্ষেত্ৰত কৈছো 46 নম্বৰছ অফ ক্ৰোমোজোমছ আছে প্ৰত্যেকটো সেলৰ প্ৰত্যেকটো মানে তোমাৰ সেলৰ ষ্ট্ৰাকচাৰত প্ৰত্যেকটো সেলৰ নিউক্লিয়াছৰ ষ্ট্ৰাকচাৰ এণ্ড ফাংশনটো একে হয় হয়নে তেনেহলে আমাৰ বডিটো ইমান ডাইভাৰ্সিফাইড কেনেকৈ হয় বেলেগ সেলছৰে আমি আমাৰ অৰ্গানবোৰ কেনেকৈ গঠন হয় যদি সব সেলৰ ষ্ট্ৰাকচাৰটো একে হয় সব সেলৰ নিউক্লিয়াছটো একে হয় আমাৰ নিউক্লিয়াছটো বেলেগটো নহয় যে মোৰ মাংসত মাছলত 46 আছে নাৰ্ভত তোমাৰ কৰবাত ধৰা 11 পেয়াৰ্স আছে এনেকুৱাটো নহয় সেইবোৰ নৰ্মেলিটিজ হয় তো নৰ্মেল ফাংশনৰ কাৰণে হিউম্যান বডি সেলৰ ক্ৰোমোজোম নম্বৰ 46 প্ৰত্যেকটো সেলত ষ্টিল আমাৰ বডিৰ সেলছবোৰ বেলেগ ফাংশন কৰিবৰ কাৰণে স্পেসিফিক্যালি ডাইভাৰ্সিফাইড হয় ডেভেলপ হয় লাইক নাৰ্ভ সেলছ নিউৰনছ মাসল সেলছ লিভাৰ সেলছ হেপাটিক সেলছ islands of Langerhans alpha beta cells প্ৰত্যেকবোৰ বেলেগ ধৰণে ডাইভাৰ্সিফাইড হয় বেলেগ একটা স্পেসিফিক ফাংশন কৰে আমাৰ সেলৰ প্ৰত্যেকটো সেলে হয়নে নহয় তেনেকেতো অৰ্গানবোৰ আমাৰ গঠন হৈছে তো যদি নিউক্লিয়াছৰ ষ্ট্ৰাকচাৰটো সব সেলছত একে হয় তেনেহলে ডাইভাৰ্সিফাইড হৈ ডেভেলপ কেনেকৈ হয় সেইটো এটা কুৱেশ্যন মাৰ্ক থকা কুৱেশ্যন হয় কেতিয়াবা ভাবিছে নে তেনেকৈ তো অবভিয়াসলি তোমাৰ নিউক্লিয়াছটো কিবা এটা ৰেগুলেট কৰিছে বা কিবা এটা ইফেক্ট তাতে আছে এই ইফেক্টটো কিহৰ হ'ব পাৰে নিউক্লিয়াছটো থাকে আমাৰ নিউক্লিওপ্লাজমত আৰু নিউক্লিয়াছটো থাকে সেলত আৰু সেলত কি থাকে সাইটোপ্লাজম থাকে নিউক্লিয়াছৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা আছিলে ডাবল মেমব্ৰেন ষ্ট্ৰাকচাৰ হয় নিউক্লিয়াৰ পোৰ থাকে নিউক্লিয় প্ৰটিন থাকে ক্ৰোমেটিনছ থাকে বহুত কিবা কিবি থাকে তাৰ পাছত যেটো নিউক্লিয়াৰ পোৰ থাকে তাৰেৰে তোমাৰ সিগনেলিং মলিকিউলছ বা লিগান্ডছ বা প্ৰটিনছ বোৰৰ ইন এণ্ড আউট মুভমেন্ট হয় অহা যোৱা হয় নিউক্লিয়াছৰ পৰা সাইটোপ্লাজমলৈকে সাইটোপ্লাজমৰ পৰা নিউক্লিয়াছলৈকে যাক আমি কি বুলি কওঁ সিগনেল ট্ৰান্সডাকশন বুলি কওঁ বা ট্ৰেফিকিং বুলি কওঁ যেটো আমি পঢ়িছিলোঁ আগতে সেলুলাৰ ট্ৰেফিকিং কেনেকৈ নিউক্লিয়াছৰ পৰা তোমাৰ সিগনেল বা তোমাৰ যেটো প্ৰটিন সিকুৱেন্স থাকে কেনেকৈ তোমাৰ নিউক্লিয়াছৰ পৰা সাইটোপ্লাজমলৈকে আহে সাইটোপ্লাজমৰ পৰা কেনেকৈ তোমাৰ গলগিলৈকে যায় গলগিৰ পৰা কেনেকৈ এন্ডোপ্লাজমিক ৰেটিকুলামলৈকে আহে এইবোৰ ডাইভাৰ্সিফাইড ফাংশন হৈ যায় প্ৰটিন সিগনেলিং বা প্ৰটিন ট্ৰেফিকিং বুলি কওঁ আমি হয়নে এতিয়া চোৱা
যেটো আমাৰ ডেভেলপমেন্টাল ষ্টেজ আমাৰ বহুত আছে প্ৰতিটো ডেভেলপমেন্টাল ষ্টেজত নিউক্লিয়াছৰ ওপৰত সাইটোপ্লাজমৰ আৰু সাইটোপ্লাজমৰ ওপৰত নিউক্লিয়াছৰ কেনেকুৱা ইফেক্ট হয় এইটো হৈছে আমাৰ আজিৰ টপিকটো ষ্টাডি মেটেৰিয়েল হয় তো আমি এটা এতিয়া ষ্টাডি কৰিম চোৱা এইটো হৈছে কি নিউক্লিয়াছৰ ষ্ট্ৰাকচাৰ চোৱা এইটো নিউক্লিয়াছৰ ষ্ট্ৰাকচাৰ হয় নিউক্লিয়াছৰ তোমাৰ এইটো স্কেনিং ইলেক্ট্ৰন মাইক্ৰোগ্ৰাফৰ ষ্ট্ৰাকচাৰ হয় আৰু এইটো এটা ৰাফ ডায়াগ্ৰাম হয় কেনেকৈ সিগনেলিং মলিকিউলছবোৰ ইন এণ্ড আউট হৈছে চোৱা আনষ্টিমুলেটেড সেল এইটো তোমাৰ নিউক্লিয়াছ হয় ক্ৰোমোজোমছ হয় বিভিন্ন ধৰণৰ সিগনেলিং মলিকিউল হয় সাইটোপ্লাজম হয় নিউক্লিয়পৰেৰে ইহঁতৰ ইন এণ্ড আউট মুভমেণ্টটো হৈছে In common with all other eukaryotes, nucleocytoplasmic interaction in plants takes the form of a traffic of signals across the nuclear envelope. The signaling molecules involved range from nucleus gene transcripts to small polypeptides, often possessing specific amino acid targeting sequences. It is why specific signaling molecules are specific amino acid sequence থাকিব তেতিয়াহে সেই specific proteins বোৰ তোমাৰ ফৰ্ম হ'ব আৰু ইফালে তোমাৰ মুভমেন্ট কৰিব পাৰিব ফৰ various function for stimulating the cell বা for carrying the message from nucleus to cytoplasm বা cytoplasm to nucleus এতিয়া আমাৰ ডিফাৰেন্সিয়েচন মানে কি হয় আমি জানো যে আমাৰ সেলটো কি জাইগোটৰ পৰা বিভিন্ন ষ্টেজৰ মাজেৰে পাৰ হৈ আজি আমি গঠন হৈছো আজিৰ ষ্টেজত আছো জাইগোটৰ পৰা প্ৰথমতে সেই ওৱান সেলুলাৰ জাইগোটৰ পৰা তোমাৰ different types of cells হল multicellular হল তাৰপিছত different multicellulars বোৰ organize হৈ different organs হল আমাৰ এই যে different stages বোৰ আছে এই গোটেই প্ৰসেসটোক আমি কি বুলি কম differentiation বুলি কম হয়নে differentiation is the full sequences of changes involved in the progressive diversification of cell structure and function that is the hallmark of the development. It is a basic way. It post to differentiation stage to the basic step of development. It according to Ewart and Sussex in 1965. Developmental biology study কৰোঁতে আমি differentiationক কিমান প্ৰকাৰে ভাগ কৰিব পাৰোঁ intracellular differentiation যিবোৰ আমি unicellular organismsত পাওঁ like protozoa তাৰপিছত protozoa ক্ষেত্ৰত in spermatogenesis and in oogenesis apart from protozoa মানে আৰু intercellular differentiations বোৰ আমি পাওঁ multicellular organismsত like animals and plantsত কিছুমান অথৰছে কি কৰে intracellular differentiation of non-cellular differentiation or cytodifferentiation বুলি কয় কাৰণ unicellular হয় তাতে তোমাৰ সাইটো ভিতৰ এটা সেলত আৰু কি ডিফাৰেন্স থাকিব তাক সেইকাৰণে সাইটো ডিফাৰেন্সিয়েচন বুলি কওঁ বা নন সেলুলাৰ ডিফাৰেন্সিয়েচন বুলি কওঁ আৰু ইন্টাৰসেলুলাৰ ডিফাৰেন্সিয়েচনক কিছুমান অৰ্থৰছে কি কয় সুপ্ৰাসেলুলাৰ ডিফাৰেন্সিয়েচন In broad sense, it refers to the differentiation of the different cells, tissues, and organs from a single cell, while in a narrow sense, it refers to the differentiation of a parts of an organism to attain the ability to perform their spatial function, like the conduction of impulses in nerve cells or the secretion of the bile by hepatic cells. Okay. It virtually includes a complete process of embryogenesis because each cell of the developing embryo becomes different from one another and from their original form. It is why our particular cell functionally আৰু তোমাৰ structurally বেলেগ হয় ফাংশনৰ ক্ষেত্ৰত ইউনিক কামৰ কাৰণে সিহঁতে ডাইভাৰ্সিফাইড হয় Types of differentiation of কেনেকৈ ভাগ কৰিব পাৰো according to morphological differentiation দেখাত কেনেকুৱা হয় সেইটো এটা differentiation আছে আমাৰ দেখাত কেনেকুৱা হ'ব পাৰে the differences in shape and size তোমাৰ সকলো সেলৰ shape size বেলেগ nerve cells বেলেগ হয় hepatic cells বেলেগ হয় muscle cells বেলেগ হয় তাৰপিছত physiological differentiation তো obviously বেলেগ যদি তোমাৰ structural differentiation আছে physiological থাকিব আৰু কামবোৰ বেলেগ হ'ব নাৰ্ভৰ কাম আমি muscles কৰে জানো নকৰে নহয়
Behavioral differentiation যদি তোমাৰ স্ট্রাকচারও বেলেগ হয় ফাংশনও বেলেগ হয় obviously তোমাৰ সেল বিহেভিয়ার বেলেগ হ'ব differentiation involves is changes in the behavioral pattern of certain cells like nerve cells to be able to transmit impulses and the muscle cells to contract হয় না নহয় মাসল সেলসে কন্ট্ৰেক্ট কৰি তোমাৰ ফাংশন কৰে এই নাৰ্ভৰ দৰে সাইনেপছ গঠন কৰি তোমাৰ সেল সিগনেলিং নকৰে তাৰপিছত কেমো ডিফাৰেঞ্চিয়েশ্যন অৰ বায়োকেমিকেল ডিফাৰেঞ্চিয়েশ্যন জেনেৰেল কথা হয় ইমানবোৰ ডিফাৰেঞ্চিয়েশ্যন আছে তো কেমো ডিফাৰেঞ্চিয়েশ্যন বায়োকেমিকেল ডিফাৰেঞ্চিয়েশ্যন অবভিয়াছলি থাকিব তাতে এটা সেলত এতিয়া চোৱা আমাৰ আজি মেইন টপিকটো হৈছে নিউক্লিয়াছৰ ওপৰত সাইটোপ্লাজম আৰু সাইটোপ্লাজমৰ ওপৰত নিউক্লিয়াছৰ ৰোল কেনেকুৱা হয় ডিউৰিং দ্য ডেভেলপমেণ্টেল ফেজেছ ফাৰ্ষ্ট আমি ষ্টাডি কৰিম ৰোল অফ সাইটোপ্লাজম কিবা ৰোল আছেনে নিউক্লিয়াছৰ ওপৰত যেতিয়া ডেভেলপমেণ্ট হৈ থাকে তাৰ কাৰণে কি কৰিছিলে কিছুমান এক্সপেৰিমেণ্ট আমাৰ আগৰ সাইন্টিষ্ট লাইক তোমাৰ ডেনিয়েলি 1955 মুৰি 1941 ব্ৰেডচি 1922 Hartman in 1924, Prescott in 1956, এইবোৰ আমাৰ কিছুমান সাইন্টিষ্ট হৈছে তেওঁলোকে বিভিন্ন ধৰণৰ অৰ্গেনিজমছৰ ওপৰত সাইটোপ্লাজমৰ কিবা ইফেক্ট আছে নে ডেভেলপমেণ্টেল ষ্টেজত এইটো তেওঁলোকে ষ্টাডি কৰিছিল তেওঁলোকে বহুত ধৰণৰ অৰ্গেনিজম চলিছিলে কিছুমানে এমিবা লৈছিলে এমিবাৰ আমাৰ দুটা স্পেচিছ আছে লাইক এমিবা প্ৰটি আছে এমিবা ডিস্কইডিছ তেনেকে তোমাৰ মুৰে 1941ত কি লৈছিলে ৰানা স্পেচিছটো ৰানা তোমাৰ জেনাছটো লৈছিলে ৰানা প্লাউষ্ট্ৰিছ আৰু ৰানা পিপেন্স এইটো ৰানা প্লাউষ্ট্ৰিছ হয় ৰানা পিপেন্স হয় দুটাৰ ষ্ট্ৰাকচাৰটো বেলেগ বেলেগ হয় ব্ৰিডচিয়ে কিহৰ ওপৰত কৰিছিলে তোমাৰ চিয়াৰচিন এক্সৰ ওপৰত কৰিছিলে হাৰ্টমেনে কিহৰ ওপৰত কৰিছিলে তোমাৰ এমিবাৰ ওপৰত কৰিছিলে কি কৰিছিলে আমি চাম ডেনিয়েলিয়ে 1955ত কি কৰিছিলে এমিবা প্ৰটিয়াছৰ ওপৰত ষ্টাডি কৰিছিলে এমিবা প্ৰটিয়াছ এণ্ড এমিবা ডিস্কইডিছৰ ওপৰত তেওঁ কি কৰিছিলে এমিবা প্ৰটিয়াছটো নিউক্লিয়াছটো আঁতৰাই লৈ তাতে এমিবা ডিস্কইডিছৰ নিউক্লিয়াছটো প্লেন কৰিছিলে মানে ট্ৰান্সপ্লেন্ট কৰিছিলে তেতিয়া কি কৰিছিলে এমিবা প্ৰটিয়াছে ষ্ট্ৰাকচাৰটো ৰিজিউম কৰিছিলে এমিবা ডিস্কইডিছৰ মুৰি 1941ত কি কৰিছিলে তেওঁ এটা কণ্ডাক্টেড এ সিৰিজ অফ এক্সপেৰিমেণ্টছ উইথ ৰানা পিপেন্স এণ্ড ৰানা প্লাউষ্ট্ৰিছ তেওঁ ৰানা প্লাউষ্ট্ৰিছৰ যিবোৰ এক্স আছিলে তাক এনিউক্লিয়েট কৰি লৈছিলে কৰি লৈ ৰানা পিপেন্সৰ এক্সৰ নিউক্লিয়াছটো ট্ৰান্সপ্লেন্ট কৰিছিলে তেতিয়া তেওঁ কি দেখিছিলে that rate of the cleavage is that of Rana plaustris soil. The same effect was seen when the reverse fertilization was done. This clearly showed that it is the cytoplasm that always determined the type of development and not the nucleus. এইটো এক্সপেৰিমেণ্টৰ কথা কৈছো মই ব্ৰেচিয়ে 1922ত কি কৰিছিলে তেওঁ নটিচ কৰিছিলে যে আনৰাইপ চিন এক্সবোৰ যেতিয়া ফাৰ্টিলাইজড হয় যদি the sperm nucleus that has entered the egg took up the appearance of egg nucleus. যদি তোমাৰ কিছুমান আনৰাইপ চিবোৰ তেতিয়ালৈকে ফাৰ্টাইল মানে কি ফাৰ্টিলাইজেশ্যন হোৱা নাই সেইবোৰ এগ চেলছত যদি তোমাৰ স্পাৰ্মছৰ নিউক্লিয়াছটো সোমাই যায় স্পাৰ্মছৰ নিউক্লিয়াছটো তোমাৰ এগ চেলছৰ নিউক্লিয়াছ হৈ যায় মানে এনভাইৰনমেণ্টেল ইফেক্ট বুলি কয় সেইটো তাৰপিছত তোমাৰ চাবা হাৰ্টমেন 1924 প্ৰেস্কট 1956 কি কৰিছিলে তেওঁলোকেও found that the nucleus of amoeba can be prevented from the undergoing nuclear division for a considerable time by removing the cytoplasm from the cell at cellular intervals. আমি তোমাৰ ডিভিজন যেটো নিউক্লিয়াৰ ডিভিজন হয় তাক আমি ৰখাই দিব পাৰো ইন কেস অফ এমিবা যদি আমি নিউক্লিয়াছটো এটা স্পেসিফিক ইন্টাৰভেলৰ মুৰে মুৰে নিউক্লিয়াছটো আঁতৰাই দিওঁ তাৰমানে নিউক্লিয়াছ নাথাকিলে সেই তোমাৰ ডিভিজনটো নহয় ডেভেলপমেণ্টেল ডিভিজনটো নহয় nuclear transference from the blastula stage to the unfertilized egg results in some interesting reactions. The blastular nucleus which synthesized the DNA, blastular nucleus of DNA synthesis hoy, kintu RNA synthesis nohoy. When shifted into an unfertilized egg, produced unfertilized egg kintu RNA to produce koribo aru no DNA. কিন্তু যদি আমি ট্ৰান্সপ্লেন্ট কৰি দিও এই বস্তুটো ব্লাস্টুলা সেলৰ পৰা তেতিয়া কি হয় if the same nucleus is introduced into activated egg produce DNA he can produce DNA produce কৰিব তাৰমানে অলৰেডি তোমাৰ ইয়াতে DNA produce কৰি আছিল যেটো এডভান্স ষ্টেজ অফ ব্লাস্টুলা আছিল কিন্তু তোমাৰ আনৰাইপত তোমাৰ আনফাৰ্টিলাইজড DNA produce নহয় যেতিয়া আমি ব্লাস্টুলাৰ পৰা আনফাৰ্টিলাইজড এগত ট্ৰান্সপ্লেন্ট কৰিম হি DNA produce কৰিব
তাৰমানে কি অফকোৰ্স তোমাৰ নিউক্লিয়াছৰ সাইটোপ্লাজমৰ ইফেক্টটো আছে হেৰিছ 1965 কি কৰিছিলে ইন্ট্ৰডিউস এৰিথ্ৰোসাইটস takes from the fowls into the human এৰিথ্ৰোসাইটছত আমি সবেই জানো নন ফাংচনেল তোমাৰ হেৰি থাকে নন ফাংচনেল নিউক্লিয়াই থাকে কিন্তু যদি erythrocytes of fowl contain nuclei, they are not normally non-functional. However, when they are introduced into the tumor cells কি হয় overactive হয় সিহঁতে functionally মানে so tumor cells আমি তাক transplant কৰো they start to synthesis DNA and RNA এইবোৰ তোমাৰ cytoplasmic effect হয় A study of all these and many more experiments clearly proves that the cytoplasm has a definite role in controlling the activity of the nucleus. As protein synthesis is controlled by genes, differentiation can be brought about by modification of the process of protein synthesis. And this can be of three types, like in chromosomes, during transcription, and during translation. ইয়াতে ক'ত আমাৰ differentiation হ'ব পাৰে chromosomes হ'ব পাৰে protein synthesis সময়ত হ'ব পাৰে transcription that means transcription translation হ'ব পাৰে obviously তেতিয়া হ'ব নহলে কেতিয়া হ'ব protein synthesis হ'ব লাগিব সেইটো মেইন developing stage হয় আমাৰ developmentৰ সময়ত নহলে কেনেকৈ তোমাৰ growth হ'ব কেনেকৈ development হ'ব তো আমাক আগতে কি খাব দিছিলে আমি সৰু থাকোঁতে যেতিয়া growth stage আছিলোঁ আমি ধৰা 6 ৰ পৰা 14 years তেতিয়া আমাক protein বহুত খাব দিয়া হৈছিলে কাৰণ আমাক developmentত proteinটো লাগে হয়নে so next word here nucleocytoplasmic interaction in unicellular organisms বুলি ক'লে আমি developmental biology ফাৰ্ষ্টতে আমাৰ কি মনত পৰে এচিটাবুলেৰিয়া এইটো হৈছে এচিটাবুলেৰিয়া এইটো এটা তোমাৰ চিএলকা হয় their structure to so বহুত ধুনীয়া হয় এটো তোমাৰ আমব্ৰেলা টাইপ এটা তোমাৰ স্ট্ৰাকচাৰ থাকে ক্যাপ বুলি কয় এটো ষ্টক হয় এইবোৰ ইয়াতে তোমাৰ ৰাইজয়েডছ থাকে ৰাইজয়েডছ এইবোৰ তোমাৰ ৰাইজয়েডছ the interesting point to হৈছে ইয়াৰে তোমাৰ যেটো নিউক্লিয়াছ থাকে হেতু এইখিনি পোৰশনত থাকে ৰাইজয়েডছ থাকে সো আমি এই পোৰশনটো যদি কাটি দিও এক্সপেৰিমেন্টবোৰ কৰিবলৈ আমাৰ সুবিধা হয় ইয়াৰে নিউক্লিয়াছটো কাটি আমি ইয়াতে ট্ৰান্সপ্লান্ট কৰিব পাৰো ইয়াতে ট্ৰান্সপ্লান্ট কৰিব পাৰো বা বেলেগ স্পেচিছ অফ এচিটাবুলেৰিয়া আমি ট্ৰান্সপ্লান্ট কৰিব পাৰো এইটোই হৈছে তোমাৰ বেসিক তোমাৰ এক্সপেৰিমেন্ট অফ তোমাৰ আই থিংক এটো তোমাৰ হাৰ্টমেনৰ হয় হাৰ্টমেনৰ হ'ব লাগে এটো তোমাৰ সৰি এটো হেমাৰ্ডিঙৰ এক্সপেৰিমেন্ট হয় হেমাৰ্ডিঙৰ এক্সপেৰিমেন্ট হয় এচিটাবুলেৰিয়াৰ ওপৰত তেওঁ কি কৰিছিলে দুটা স্পেচিছ লৈছিলে চোৱা এচিটাবুলেৰিয়া মেডিটেৰেনিয়া আৰু তোমাৰ এচিটাবুলেৰিয়া গ্ৰেনুলেটা Acetabuleria mediterranea structure to cap structure to totally different from Acetabuleria granulata. So, it is Acetabuleria mediterranea, Acetabuleria granulata. Both different structure hoy. Teo ki korisile Hämmerlinge tomar এইবোৰ তোমাৰ হেয়া হয় juvenile হয় এটো adult হয় এটো তোমাৰ reproductive stage হয় পুৰা মানে হি ডেভেলপ হৈ গৈছে সো কেপটো to stop হয় নিউক্লিয়াছ হয় wall scar হয় rhizoid হয় এইবিলাক এইবোৰ তোমাৰ হেয়াৰছ হয় ষ্টক এপেক্স হয় এইটো এমআৰএনএ কি কৰিছিলে এই পোৰশনটো কাটি দিছিলে নিউক্লিয়াছ থেকে ড্ৰাইছেল তাৰপিছত সেই নিউক্লিয়াছটো উলাই কিছুমান কেপত ট্ৰান্সপ্লান্ট কৰিছিলে বেলেগ মিন্স তোমাৰ এচিটাবুলেৰিয়া গ্ৰেনুলেটা আৰু এচিটাবুলেৰিয়া মেডিটেৰেনিয়াছত এক্সচেঞ্জ কৰিছিলে এতিয়া আমি বস্তুটো আৰু এইটো তোমাৰ বেসিক এক্সপেৰিমেন্টেল এক্সপেৰিমেন্ট হয় ডেভেলপমেন্টেল বায়োলজি হেমাৰিং এক্সপেৰিমেন্ট মনত ৰাখিবা এইটো চাবা nucleocytoplasmic relationships in acetabuleria Say Hammerding in 1934 demonstrated that the nucleus controls the functions of the cells and ultimately the characters of the individuals by conducting experiments on acetabuleria unicellular marine alga. Unicellular marine alga হোৱাৰ কাৰণে আমাৰ unicellular হোৱাৰ কাৰণে আমি ইফেক্টটো বেছি ভাল ৰিজাল্টটো বেছি ভাল কৰি পাইছিলো কাৰণ এটা সেলৰ ওপৰত এটা এক্সপেৰিমেন্টটো কৰা হৈছে এটা সেলতে আমি তাৰ ডেভেলপমেন্টটো ষ্টাডি কৰিব পাৰিছো কি ইফেক্ট হৈছে Acetabuleria has a stem between 3 to 5 cm long and a cap of 1 cm in diameter. Already modified so stem to sotomar 3 to 5 cm cap diameter to 1 cm approx. The nucleus is located in the basal part or rhizoid part. Here the nucleus to the So next about
In acetabularria, nucleus can be removed simply by cutting off the rhizoid, and resulting enucleated cells are active in photosynthesis and can survive for many weeks. Each acetabularria species has a particular gap morphology. If a nucleus from acetabularria granulata is implanted into enucleated acetabularria mediterranean, তেওঁ কি কৰিছিলে হেমাৰলিনে acetabularria mediterranean নিউক্লিয়াছটো আগতে এনিউক্লিয়েট কৰি থৈছিলে মানে ৰাইজৰ পাৰ্টটো কাটি দিছিলে তাৰপিছত এচিডাব্লিউৰিয়া গ্ৰেনুলেটৰ আৰু যিটো নিউক্লিয়াছ হ'ব কাটি ইয়াতে ট্ৰান্সপ্লান্ট কৰিছিলে তেওঁ ৰিজাল্টটো কি পাইছিলে চোৱা each acetabularria species has a particular cape morphology. If a nucleus of acetabularria granulata is implanted into the enucleated acetabularria mediterraneana, from which the cap has also been removed from the resulting cell will eventually develop a cap of acetabularria granulata. Our nucleus tissue intercap form কৰিছে মানে intermediate হ'ব but still structure to jar nucleus tar so কৰিছে এইটো different kinds of transplanting experiments চাই ল'বা তোমালোকে বিলবাৰ্টত আছে ডায়াগ্ৰামটো ফলো কৰি ল'বা Further, if two nucleate cells of different species are grafted together, so they will দুটা nucleus একেলগে graft কৰি hybrid having a cap of intermediate morphology formed. Hybrid হ'ব সেই দুইটা character show কৰিব. These results clearly demonstrate that the shape of the cap is determined by the nucleus. Although dependent on the nucleus, cytoplasm has some degree of functional autonomy, like storage of information inactive from which later can help in cap formation. Right? Next, nucleocytoplasmic relationship in multicellular organisms. Multicellular organisms are experiment searching output. Searching unfertilized eggs যদি enucleate কৰি লওঁ বহুত ধৰণৰ techniques আছে like তুমি centrifuge কৰিব পাৰো বা কাটি দিব পাৰো may be stimulated to divide without fertilization by slight immersion of hypotonic solution. যদি আমি enucleate কৰি লওঁ কিন্তু আমি তাক stimulate কৰিব পাৰো fertilizationৰ কাৰণে In the total absence of the nucleus, it undergoes division to form a multicellular and haploid embryonic form. Multicellular haploid embryonic form only গঠন কৰিব without nucleus. But important কথাটো হৈছে কি তোমাৰ which later on regenerates and one with a nucleus forms into haploid and embryonic form. Kintu apparent division of cytoplasm done in limited time can continue without the presence of a nucleus, but a nucleus is necessary for continued and normal function and differentiation of the cytoplasm of a cell. So the cytoplasm mote tomar gotekhini hobo pare kintu normal functioning or karone nucleus to amar necessary hoy, right? Next is the hybridization experiment and nucleotransplantation experiment. Nucleotransplantation experiment আমি ক'ত study কৰিছো amphibians enucleation of recipient egg first কৰি লৈছো আমি কেনেকে আমি amphibians কি কৰিম দুটা amphibians ধৰি লও like rana pippins rana clostridium এটা species আমি eggs টো পৰা nucleus টো আঁতৰাই দিম কেনেকে আঁতৰাই দিম চোৱা এটা sucking pipette থাকে sucking pipetteৰে এক্সৰ পৰা fertilized এক্সৰ পৰা যদি sucking pipette মই লগাই দিও নিউক্লিয়াছটো এনেকৈ গুচি আহিব সেইটো আমি আঁতৰাই দিব পাৰো বা আল্ট্ৰাভায়োলেট ৰেৰে আমি তাক ডিষ্ট্ৰয় কৰিব পাৰো বা তাক নিডলেৰে এটা নিডল থাকে ষ্টেৰিলাইজ নিডলেৰে তাক আমি আঁতৰাই দিব পাৰো দেই আৰু মেকানিকেল techniques are how to enucleate the nucleus from the egg cell of frog তাৰপিছত আমি কি কৰিম same process এইটো process আমি follow কৰিম যেটো আমি নিউক্লিয়াছটো ট্ৰান্সপ্লান্ট কৰিম মানে তোমাৰ ৰিচিপিয়েন্ট আৰু য'ৰ পৰা আমি নিউক্লিয়াছটো লম তাৰমানে এটা হোষ্ট দুইটাতে আমি এনুক্লিয়েট কৰিব লাগিব তাৰপিছত ৰিমুভেল অফ ডনাৰ নিউক্লিয়াছ এইটোৱে টেকনিক হয় তোমাৰ তাৰপিছত আমি কি কৰিম ট্ৰান্সপ্লান্টেশ্যন অফ ডনাৰ নিউক্লিয়াছ দুইটা এনুক্লিয়েট কৰাৰ পিছত আমি ট্ৰান্সপ্লান্ট কৰিম তোমাৰ ডনাৰ নিউক্লিয়াছটো ৰিচিপিয়েন্ট চেলৰ ওপৰত তাৰপিছত ইফেক্ট অফ ট্ৰান্সপ্লান্টেশ্যনটো চোৱা এতিয়া কি হৈছিলে ষ্টাডি কৰিছিলে কোনে আমাৰ Rich and Kings study কৰিছিলে different types of result পাইছিলে transplantation of cleavage and blastula cell nuclei cleavage কে তোমাৰ blastula টো অলপমান কি হয় advance হয় তেছবা কি পাইছিলে the nucleus taken from cleavage cells as well as those from the blastula cells were transplanted into enucleated egg of rana pippins
ৰানাপ্লিকেন্সৰ নিউক্লিয়াছবোৰ আমি আগতে একৰ পৰা আঁতৰাই লৈছোঁ। ৰানাপ্লষ্টিছৰ তোমাৰ ব্লাষ্টুলাৰ ক্লিভেজ চেলৰ নিউক্লিয়াছ আমি তাতে ট্ৰেন্সপ্লেণ্ট কৰোঁতে আমাৰ ছাকচেছ ৰেট আমি কিমান পাইছোঁ 34%। কিহৰ কাৰণে ইমান কম পালোঁ, কাৰণ এইটো আমি এডভান্স ষ্টেজত আমি এক্সপেৰিমেণ্টটো কৰিছোঁ। এডভান্স ষ্টেজত এক্সপেৰিমেণ্ট কৰিলে কি হ'ব, সি অলৰেডি ডাইভাৰ্চিফাই হ'বলৈ গৈ আছে, তাতে আমি প্ৰচেছটো হল্ড কৰি পেলাই আমি এক্সপেৰিমেণ্ট কৰিছোঁ। অলৰেডি কিছুমান তোমাৰ স্পেচিফাই হৈ গৈছে, চ' তাৰ ছাকচেছ ৰেটটো আমাৰ কম হয় 34%. In further experiment, it was noticed that the nuclei of the cell of earlier stages of development showed better success rate than those taken from later stages of development. একদম ক্লিভেজ হোৱাৰ আগতে যদি আমি নিউক্লিয়াৰ ট্ৰান্সপ্লান্টেশ্যন এক্সপেৰিমেণ্ট কৰোঁ, সি বেটাৰ ৰিজাল্ট শ্ব' কৰে। কাৰণ তেতিয়ালৈকে তাই ডাইভাৰ্চিফাই নহয় চেলছবোৰ, গতিকে তাক আমি ট্ৰান্সপ্লান্ট কৰি আমাৰ মতে আমি ৰেগুলেট কৰিব পাৰোঁ। আমাৰ মতে মিনছ নিউক্লিয়াছটোৰ মতে, কিন্তু নিউক্লিয়াছটোৱে তোমাৰ ডেভেলপড ষ্টেজত সি তাৰ ইফেক্টটো শ্ব' কৰিব নোৱাৰে, কাৰণ অলৰেডি তাৰ সি স্পেচিফাই হৈ গৈছে, অলৰেডি তাৰ তোমাৰ ইনষ্ট্ৰাকশ্যন আহি গৈছে যে চেলটো কিহলৈকে ডেভেলপ হ'ব। Transplantation of gastrular cell nuclei survivor. Nuclei taken from the blastocell roof of the early gastrula produces a type of differentiation necessary for formation of the complete embryo. However, success rate is low. Success rate আমি কিমান পাইছোঁ 15% only, কাৰণ gastrula stage to most advanced stage of development হয়, তো তাৰ success rate কমি গৈছে। Transplant of ectodermal cell nuclei আমি কি কৰিছোঁ, the nuclei from the ectodermal cells of the late gastrula were transplanted into the enucleated eggs. It was found that 41% of the eggs showed normal development and form blastula, but of this only 80% development into the normal tadpoles. মানে সেই তোমাৰ 41% or 80% normal tadpole হয়। Transplant of endoderm and cell nuclei. Similar transplantation was made with the endoderm cell nuclei in late gastrula. About 40% of the eggs showed normal cleavage and formed blastula. Of this blastula, only 20% developed into normal tadpoles, while 30% were blocked at a gastrula stage and 50% formed embryos with ectodermal deficiencies, reduced sense organs, and small nervous system, and becomes inviolable. These experiments show that the endoderm nuclei have already undergone some genetic restrictions when completed to the endodermal nuclei. So advanced stage of যদি কৰোঁ আমাৰ success rate to কমি যাব। That means কি advanced stage of তোমাৰ effect কমি যাব, কাৰণ already structured হৈ গৈছে in one direction। তোমাক আমি কৈছোঁ যে তোমালোকে M.Sc second চেমত আছা, M.Sc second চেমত থাকোঁতে আমি যদি তোমালোকক ৰিভাৰ্ট কৰিব বিচাৰোঁ যে তোমালোকে এতিয়া B.Sc তো তোমালোকে কেমিষ্ট্ৰিত কৰিব লাগিব, তোমালোকে কৰিব পাৰিবা জানো? কিন্তু আমি যদি তোমালোকক HSতে যদি আমি তোমালোকক ডাইৰেকশ্যনটো দিওঁ যে তোমালোকে M.Sc কেমিষ্ট্ৰিত কৰিব লাগিব, তো তোমালোকে তেনেকৈ ডাইভাৰ্চিফাই হ'বা, হয়নে? আমি এডভান্স ষ্টেজত তোমালোকক আকৌ ৰিঅৰ্গেনাইজ কৰিব নোৱাৰোঁ। আমি ৰিঅৰ্গেনাইজ যদি কৰিব খোজোঁ আৰ্লিয়াৰ ষ্টেজত কৰিব লাগিব, হয়নে নহয়? চেম প্ৰচেছ হয় এইটো তোমাৰ। Serial transplantation of blastular nuclei, এইটো তোমাৰ serial transplantation হয়। মানে serial transplantation মানে কি হয়, একেটা ষ্টেজ মানে কণ্টিনিউ এক্সপেৰিমেণ্ট কৰিছোঁ আমি ডেভেলপিং ষ্টেজত। Saba, in serial transplantation, the experiments are conducted successively to give continuity so that the cumulative effect can be studied. A nucleus from the micromere of the blastula is transplanted to the enucleated egg, which is activated to the parthenogenetic development. When the egg reaches the blastula stage, nuclei from the micromere are taken and transplanted to a series of enucleated eggs. The eggs developed into tadpoles. I mean, different
ষ্টেজত কণ্টিনিউ আমি ট্ৰেন্সপ্লেণ্ট কৰি গৈছোঁ, এটা বেটছ কৰিছোঁ, ছেকেণ্ড বেটছ কৰিছোঁ, আৰু কি দেখিছোঁ টেডপল সিহঁতে ফৰ্ম কৰিছে। দিছ ইজ কল্ড দ্য ফাৰ্ষ্ট ব্লাষ্টোলাৰ জেনেৰেশ্যন। এইটো হৈছে ফাৰ্ষ্ট লাইন অফ ব্লাষ্টোলাৰ জেনেৰেশ্যন। এতিয়া আমি কি কৰিম, ফাৰ্ষ্ট লাইন অফ ব্লাষ্টোলাৰ জেনেৰেশ্যনৰ আকৌ নিউক্লিয়াছটো লৈ আমি ট্ৰেন্সপ্লেণ্ট কৰিম। তাৰমানে ফাৰ্ষ্ট লাইনৰ পৰা ল'লোঁ, ছেকেণ্ড লাইনৰ পৰা ল'লোঁ, থাৰ্ড লাইনত ল'লোঁ, এনেকৈ কণ্টিনিউ কৰিছোঁ। ডেট ইজ দ্য চিৰিয়েল ট্ৰেন্সপ্লেণ্টেশ্যন এক্সপেৰিমেণ্ট। The experiments with blastola nuclei clearly prove their totipotency as may be seen in the diagrams. Diagram serial transplantation of gastrula nuclei sabadium. The endoderm nuclei taken from the gastrula and transplanted to a series of enucleate eggs. The nuclei thus taken from the adjacent cells produce different varieties of development like block blastula, irregular gastrula, abnormal embryos, and two tadpoles head, etc. If the nucleus from one of the arrested blastula transferred to the series of nucleated eggs, they show uniform development in the second blastula generation. Here the variation is less and non-developed into tadpoles. This test clearly reveals that a certain amount of differentiation takes place in the nuclei at a late gastrula stage. The generation of cells produced from the block blastula nucleus that was transplanted is called clone, as well as all of them were derived from a single endoderm nucleus. এনেকুৱা বহুতকেইটা এক্সপেৰিমেণ্ট আছে ট্ৰান্সপ্লান্টেশ্যন অফ নিউক্লিয়াছ ফ্ৰম চেলছ ইন পোষ্ট গেষ্ট্ৰুলাৰ ষ্টেজ। There are different experiments এইবিলাক চাই ল'বা তোমালোকে। এইবোৰ design of somatic cell nucleus transfer experiment using unfertilized egg as the first design by Bridge and King. এইটো unfertilized eggs or তোমাৰ nuclear transplant experiment চাই ল'বা, diagramটো বুজাই দিছো already। এইটো হৈছে তোমাৰ জেনোপাছ লেভিছ, এইটো এটা বেলেগ স্পেচিছ হয় জেনোপাছ লেভিছৰ। এইটো কাৰ এক্সপেৰিমেণ্ট হয়, nuclear transplant between species of Henin and Sally 1965 tried nuclear transplant between two species of frog, Rana pipens and Rana plaustris, and were successful. The nucleus of Rana plaustris, if transplanted to a enucleated egg of Rana pipens, develops into the normal adult, showing the character of both the parents. On the other hand, the nucleus of Rana pipens, when transplanted to the enucleated egg of Rana plaustris, development stops and at the early larval stage. Nuclear transplantation insects কি হয়, ইলমিসি কি কৰিছিল 1955 made nuclear transplantation work in Drosophila. He transplanted nuclei from the late cleavage stage into enucleated egg. Development proceeds normally and larva heads out. Nuclear transplantation in amoeba was Daniel in 1933. I think 1955 made some very interesting transplantation experiments between two species of amoeba, Proteus and amoeba discoides, in the important characteristics like shape, nuclear diameter, and division rate. The nucleus taken from the Proteus was transplanted into the cytoplasm of discoides, resulting in a hybrid. যিটো নিউক্লিয়াছটো আহিছিলে প্ৰটিয়াছৰ সাইটোপ্লাজমটো ডিস্কয়েডিছৰ হাইব্ৰিড এটা ৰিজাল্ট পাইছিলে। সেইটো হৈছে প্ৰটিয়াছ নাইবা ডিস্কয়েডিছ। নিউক্লিয়াৰ ট্ৰান্সপ্লান্টেশ্যন ইন এছাইডাব্লিউ এইটো হেমাৰিঙৰ এক্সপেৰিমেণ্ট আমি অলৰেডি পঢ়িলো। চ' এইখিনি হৈছে তোমাৰ মেইন তোমাৰ নিউক্লিওচাইটোপ্লাজমিক এক্সপেৰিমেণ্টৰ কথা, নিউক্লিওচাইটোপ্লাজমিক ইন্টাৰেকশ্যনৰ কথা। হেমাৰিঙে কি পাইছিলে চোৱা, it's a stock and regenerate to the amputated cap even where the rhizoid part containing nucleus is almost amputated. মানে কেপো নাথাকে, তোমাৰ ৰাইজটো নাথাকে, ষ্টিলি কেপ ফৰ্ম কৰিব পাৰে। তাৰমানে কি কিবা এটা ইফেক্ট আছে, সাইটোপ্লাজমৰ ইফেক্ট আছে। When non-nucleated piece of acetylpluria mediterranea stock is grafted on the nucleus containing the acetylpluria granulata, the first cap developed was similar to Mediterranean. First the Mediterranean hobo, কিন্তু second to তোমাৰ second যিটো development হ'ব granulata হ'ব।
When one rhizome of each Acetobacter Mediterranean granulata were grafted, resulting to hybrid between both. In another experiment, two rhizomes of Acetobacter Mediterranean were grafted to one rhizome of Acetobacter granulata, and a hybrid plant produced gap which resembled more than Acetobacter Mediterranean. কাৰণ তাৰে দুটা নিউক্লিয়াছ আছে আৰু আমি ইয়াৰে এটা লৈছিলোঁ. So these are the some experiment and findings of Hammerding experiment. So আমাৰ যে এইখিনিয়ে হয়, তোমালোকে বুজি পাইছা, তোমালোকে এবাৰ go through হবা স্লাইডছখিনিৰ মাজেৰে, মোক ফিডবেকটো দিবা আৰু লাইক আৰু ফিডবেক দিবা, হ'বনে? তেতিয়া মই ভাবিম যে নেক্সট কেনেকৈ কণ্টিনিউ কৰোঁ। অ'কে, তো থেংকছ। এইখিনি তোমালোকৰ হেমাৰিং এক্সপেৰিমেণ্ট হৈ চাই ল'বা ডায়েগ্ৰামকেইটা। থেংকছ।